চাওক ইয়াৰ আগতেও মোক তেইছ তাৰিখে চি আই ডি কাৰ্যালয়লৈ মাতিছিল চমন পঠাইছিল মই তেখেতসকলে পত্ৰ লিখিছিলোঁ যে মোক ত্ৰিছৰ পৰা পঁয়ত্ৰিছ দিন সময় দিব লাগে কাৰণ তেইছ তাৰিখে বিধানসভা চলি আছিল যোৱাকালি বিধানসভা শেষ হ'ল সন্মুখত নিৰ্বাচন মই এটা গুৰুত্বপূৰ্ণ পদত মই কাৰ্যনিৰ্বাহ কৰি আছোঁ ভাৰতীয় জাতীয় কংগ্ৰেছ দলত নিৰ্বাচনৰ আগত আমাৰ যথেষ্টখিনি কাম থাকে ইতিমধ্যে ভাৰতবৰ্ষৰ সকলো ৰাজনৈতিক দলে যুদ্ধাংগেহী মনোভাৱেৰে তৎপৰতাৰে নিজৰ কামবোৰ চলাই আছে আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দলে কাম কাজবোৰ চলি আছোঁ গতিকে এই মুহূৰ্তত মোৰ লগতে আমাৰ দলৰ গুৰুত্বপূৰ্ণ পদত থকা ভূপেন বৰা ডাঙৰীয়াই হওক দেওব্ৰত শইকীয়া ডাঙৰীয়াই হওক তেখেতসকলক চে ডিৰ কাৰ্যালয় মাতি ৰাজনৈতিকভাৱে যাতে আমি কাম কাজবোৰ কৰিব নোৱাৰোঁ যাতে আমাৰ সময় নষ্ট হয় তাৰ কাৰণে অসম পুলিচে চেষ্টা কৰি আছে যোৱাকালি মই সন্ধিয়া পত্ৰ লাভ কৰিছোঁ ঊনত্ৰিছ তাৰিখে মোক আকৌ মাতিছে গতিকে নিশ্চিতভাৱে মই চাব লাগিব কাৰণ আমাৰ দলীয় প্ৰাৰ্থীৰ ঘোষণা হোৱা নাই দলীয় প্ৰাৰ্থী ঘোষণা কৰাৰ কাৰণে বিভিন্ন পৰ্যায় অতিক্ৰম কৰিব লাগে আৰু সেই পৰ্যায়সমূহত আমাৰো গুৰুত্বপূৰ্ণ ভূমিকা থাকে দেশ দেশ আৰু জনতাৰ কাৰণে আমি কাম কৰি আছো দেশৰ পৰা অপশাসন দেশৰ পৰা বিজেপিক বিদায় দিয়াৰ কাৰণে দেশৰ শাসনৰ পৰা বিজেপিক বিদায় দিয়াৰ কাৰণে জনতাৰ কাষত থাকি জনতাৰ হকে কাম কৰাৰ কাৰণে আমি এতিয়া নিজকে সম্পূৰ্ণভাৱে চৌব্বিছ ঘণ্টা এৰি দিছোঁ যাতে চৌব্বিছ ঘণ্টা আমি কাম কৰিব পাৰোঁ গতিকে এনেকুৱাভাৱে অসম পুলিচে বা চি আই ডিয়ে আমালৈ পেট্ৰ পৰণ পত্ৰ প্ৰেৰণ কৰি আমি যাতে বিজেপিৰ বিৰুদ্ধে আমি কাম কৰিব নোৱাৰোঁ দলৰ কাৰণে যাতে কাম কৰিব নোৱাৰোঁ তাৰ কাৰণে তেখেতসকলে ভিতৰতে অলপ পৰিকল্পনা কৰিছে আৰু এই পৰিকল্পনা বিজেপিৰ নিৰ্দেশত কৰিছে ৰাজ্য চৰকাৰৰ নিৰ্দেশত কৰিছে গতিকে নিশ্চিতভাৱে মই পত্ৰ লাভ কৰিছোঁ আজি দলীয় হাই কমাণ্ডৰ লগত কথা পাতিম গতিকে আমাৰ আৰু কেইবাজনকো মাতিছে পৰৱৰ্তী সময়খিনিত আমাৰ আমি কি কৰিম যামনে নাই সিদ্ধান্ত ল'ম কিন্তু এটা কথা স্পষ্টভাৱে কৈ দিওঁ এই সময়খিনিত নিৰ্বাচনৰ সময় প্ৰাৰ্থী বাছনিৰ সময় ৰাজনৈতিক দলৰ প্ৰতিজন নেতাকৰ্মীৰ কাৰণে গুৰুত্বপূৰ্ণ সময় এই সময়খিনি আমি অপচয় কৰিব নিবিচাৰোঁ যোৱাকালি আপৰ লগত বৈঠক হ'ল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ডাঙৰীয়া ময়ো আছিলোঁ আপৰ ৰাজ্যিক সভাপতি চৌধুৰী ডাঙৰীয়া আছিল আৰু তেখেতসকলৰ তত্বাৱধক শৰ্মা ডাঙৰীয়া আছিল গতিকে ইণ্ডিয়া এলায়েন্স ইতিমধ্যে বিভিন্ন ৰাজ্যত আপ আৰু কংগ্ৰেছ দলৰ মাজত চিটৰ বুজাবুজি হৈছে আহি থকা সময়খিনিত আমিও অসমতো আপ আৰু কংগ্ৰেছে মিলিজুলি নিৰ্বাচন খেলাৰ কথা পোষকতা আমিও কৰোঁ আপেও কৰে গতিকে পৰ্যায়ক্ৰমে নিশ্চিতভাৱে আমি আশাবাদী যে আমি একেলগে নিৰ্বাচন খেলিব পাৰিম এটা অসমৰ চৈধ্যটা লোকসভাত বিৰোধী ঐক্যমঞ্চ বা ইণ্ডিয়া গোটৰ এজন এজন পাৰ্টী হওক এই কথাটো আমি প্ৰতিজনেই কামনা কৰোঁ ছাৰ চি পি এম আমাৰ পাৰ্টনাৰ বন্ধু ৰাজনৈতিক দল ইণ্ডিয়াত তেওঁলোকে আছে গতিকে বন্ধু বন্ধু মিলিজুলি কথা বাৰ্তা পাতি আহি থকা সময়খিনিত সিদ্ধান্ত লোৱা হ'ব আমি কংগ্ৰেছ দলৰ প্ৰাৰ্থী থাকিলে তেখেতসকলে সহায় কৰিব তেখেতসকলক যদি হাই কমাণ্ডে তেখেতসকলক দিয়ে আমি তেখেতসকলক সহায় কৰিম আমাৰ মাজত কোনো ভুল বুজাবুজি নহয় মুঠতে মিলিজুলি অসম গণ পৰিষদ দলৰ পাৰ্টী হওক বা ভাৰতীয় জনতা পাৰ্টীৰ পাৰ্টী হওক তাৰ বিৰুদ্ধে ইণ্ডিয়া এলায়েঞ্চৰ বিৰোধী মিত্ৰজোঁটৰ যি প্ৰাৰ্থী থাকিব সেই প্ৰাৰ্থীলৈ আমি নিৰ্বাচন খেলিম আৰু বৰপেটাত আমি জয়লাভ কৰিম অসমত অসমত আমি চৈধ্যখনত কৰিম আমি মানে ইণ্ডিয়া আমি মানে বিৰোধী ঐক্য ঐক্য জোট যিটো নিশ্চিতভাৱে অলপ অলপ সময় অপেক্ষা কৰক দুই তিনিদিনৰ ভিতৰত এই পিকচাৰ আহি যাব আমি য'তেই কৰোঁ আজি ক'ৰবাত লুৰিণজ্যোতি গগৈ প্ৰতিদ্বন্দ্বিতা কৰিব তেওঁ আমাৰে আমাৰে আমাৰ প্ৰতিজন কংগ্ৰেছ এৰিয়া কেণ্ডিডেট ক'ৰবাত আন দলে কৰিব তেওঁ আমাৰ কংগ্ৰেছৰে গতিকে আমি ক'ৰবাত কৰিম কংগ্ৰেছ দলে ক'ৰবাত কৰিব তাকো আমাৰ লগত থকা দলসমূহে ক'ব আমাৰে কেণ্ডিডেট গতিকে চৈধ্যটাত আমাৰে কেণ্ডিডেট থাকিব আৰু আমি সকলোৱে মিলি জুলি ঐক্যবদ্ধভাৱে ৰাইজৰ আশীৰ্বাদ লৈ বিজেপি এ জে পিক শাসনৰ পৰা ওফৰাবলৈ আমি নিৰ্বাচনত কাম কৰিম